হয় চাওক, এই মুহূৰ্তত ক'ব লাগিব যে শক্তিপীঠৰ পিছতে গুৱাহাটী মহানগৰীৰ যি বশিষ্ঠাশ্ৰম দেৱালয় আছে, বশিষ্ঠাশ্ৰম দেৱালয়টো ইতিমধ্যে অম্বুবাচী উপলক্ষে যথেষ্ট লোকৰ সমাগম ঘটা দেখিবলৈ পোৱা গৈছে, যথেষ্ট ভক্তৰ ভিৰ হৈছে। আৰু মোৰ সতীৰ্থ যদি দেখুৱাই ইতিমধ্যে দেখুৱাইছোঁ যে গুৱাহাটী মহানগৰীৰ এই বশিষ্ঠাশ্ৰম দেৱালয় এইটো এটা অস্থায়ী পেণ্ডেল, ইতিমধ্যে পৰ্যটন বিভাগে ইতিমধ্যে বনাই দিছে। 5,000তকৈ অধিক লোক ইয়াতে সমবেত হ'ব পৰা এই বশিষ্ঠাশ্ৰম দেৱালয় এই যিটো অস্থায়ী কেম্প আছে, তাৰ লগতে বিভিন্ন ধৰণৰ খোৱা পানীৰ সুবিধা ইতিমধ্যে এই ভক্তসকলক দিয়া হৈছে। আৰু তাৰ সমান্তৰালকৈ যদি চোৱা যায়, খোৱা পানীয়ে হওক বা খোৱা খাদ্যকে ধৰি যি প্ৰস্ৰাৱগাৰ, শৌচাগাৰৰ পৰা আদি কৰি সকলো ধৰণৰ সুবিধাই ইয়াতে বৰ্তমান আছে। আৰু সমান্তৰালকৈ যদি চোৱা যায়, বশিষ্ঠাশ্ৰম দেৱালয় বুলি ক'লে যিহেতু মা কামাখ্যা শক্তিপীঠৰ পিছতে কিন্তু ইয়াতে আহি যথেষ্ট লোকে ভিৰ কৰে। গুৱাহাটী মহানগৰীৰ যি দুটাকৈ স্থান যিহেতু শক্তিপীঠৰ পিছত কালীপুৰত ভিৰ কৰে, তাৰ সমান্তৰালকৈ কিন্তু এইবাৰ বা ইয়াৰ পূৰ্বেও কিন্তু ইয়াতে যথেষ্ট লোকৰ সমাগম ঘটে। কিন্তু এই অন্যবাৰতকৈ কিন্তু এইবাৰ কিন্তু যথেষ্ট লোক ইয়াতে ভাৰতবৰ্ষৰ বিভিন্ন স্থানৰ পৰা আহি ইয়াতে ভক্ত ভিৰ কৰিছে। আৰু মোৰ সতীৰ্থ যদি দেখুৱাই ইয়াৰ পিছফালৰ যি পৰিৱেশ, যি সন্ধ্যাললিতাকাণ্ডৰ যি সংগমস্থলী আছে, এই সংগমস্থলীটো কিন্তু যথেষ্ট লোকে নিজৰ ইয়াতে যি স্নান কৰি পেলাই তেওঁলোকে নিজৰ পূৰ্ণতা তেওঁলোকে লৈছে। মন্দিৰৰ যি আশীষ, ইয়াৰ পৰাই তেওঁলোকে ইয়াতে গা ধুই বা তেওঁলোকৰ যিখিনি যি পৰিৱেশ বা পৰিৱেশৰ লগত ইয়াতে থাকি পেলাই যথেষ্ট পৰিৱেশৰ লগত থাকি ইয়াতে যথেষ্ট লোকে সমাগম ঘটিছে। ভাৰতবৰ্ষৰ বিভিন্ন স্থানৰ পৰা ইতিমধ্যে এই সকলো লোকে আহি সমাগম ঘটিছে। যিহেতু বশিষ্ঠ মন্দিৰ বুলি ক'লে, বশিষ্ঠ মন্দিৰ বুলি ক'লে ইতিমধ্যে গুৱাহাটী মহানগৰীৰ শক্তিপীঠৰ পিছতে কিন্তু এইবাৰ দেখিবলৈ পোৱা গৈছে যথেষ্ট লোকে সমাগম ঘটিছে। বশিষ্ঠ মন্দিৰৰ ইয়াৰ পৰিচালনা কমিটিৰ লোক আছে আমি জানিম, যিহেতু পূৰ্বতকৈও এইবাৰ কিন্তু যথেষ্ট লোক ইয়াতে ভিৰ কৰিছে। দাদা কি ক'ব? প্ৰথম কথা হ'ল যে আমি যিসকল ভক্ত এই বশিষ্ঠাশ্ৰমলৈ আহিছে তেওঁলৈ আমি আদৰণি জনাইছোঁ। আৰু আমি আশা কৰিছোঁ যে এই মহা অম্বুবাচী মেলাখন যাতে সুকলমে পাৰ হৈ যায়, সমূহ ভক্তমতে যাতে সহায় সহযোগ পালন কৰে, যথেষ্ট ৰাইজ আমি সহায় সহযোগ বিচাৰিছোঁ, প্ৰশাসনৰ সহযোগ বিচাৰিছোঁ। আৰু প্ৰশাসনৰ তৰফৰ পৰা যিখিনি তেওঁলোকৰ কৰণীয় কাম মোটামুটি কৰিছে তেওঁলোকে প্ৰায় এইকাৰণেই কৰিছে বুলি আমি অনুভৱ কৰিছোঁ। তেওঁলোকে ধৰক আপোনাৰ টুৰিজম ডিপাৰ্টমেণ্ট ডাঙৰ এটা হল দেখিছে, আপোনালোকে দেখিছে যে হলৰ ব্যৱস্থা এটা আছে, ইয়াত ফেনৰ ব্যৱস্থা দিছে, লাইন ধৰণৰ ডিজিৰ ব্যৱস্থা এটাই আছে, আৰু কিছুমান ভক্তই ভাণ্ডাৰ ব্যৱস্থা ইয়াত কৰা হৈছে। যোৱাকালিৰ পৰা ইয়াত যথেষ্টখিনি ভাণ্ডাৰ আহি গৈছে, তেওঁলোকে ভাতৰ ব্যৱস্থা কৰিছে, ৰাতিপুৱাৰ চাহ নাস্তাৰ ব্যৱস্থা আছে, গধূলিকৈ আকৌ পুৰি চব্জিৰ ব্যৱস্থা আছে, এই যথেষ্টখিনি আছে। আৰু আপোনাৰ জি এম চি ডিপাৰ্টমেণ্টৰ পানী পায়খানাৰ ব্যৱস্থা কৰিছে, চাফ চিকুণৰ ব্যৱস্থা কৰিছে, 14 ৱাৰ্ডৰ পাৰিষদ আমাৰ অঞ্জনা বাৰ্ডৰ নেতৃত্বত তেখেত ইয়াত নিয়ন্ত্ৰণ লাগি আছে, আৰু তেখেতে যথেষ্টখিনি কষ্ট ইয়াত কৰি আছে। আৰু তেখেতেও চাফ চিকুণৰ কাৰণে 50টা লেবাৰ ইয়াত ৰাখিছে, যাতে চোতালখন, যাতে মজিয়াখন সুন্দৰভাৱে চাফ চিকুণ ৰাখে, গোটেই জেগাৰ চাফ চিকুণৰ তেখেত দায়িত্ব এটা লৈছে, ভালদৰে চলি আছে বৰ্তমানলৈকে। চিকিৎসাৰ ক্ষেত্ৰত চিকিৎসা সেৱা এটা আছে, আমাৰ যিহেতু এটা আৰ্মাম এটা এটা আছে, এইটো পাৰ্মানে হয়, আৰু সেইটোকে চৰকাৰে এটা নিৰ্দেশ দিছে যাতে এই মেলাকেইদিন তেওঁলোকে দিনতে ইয়াতে থাকিব লাগিব। বাহনসমূহ যিখিনি চিটি বাছ, কিন্তু আমি দেখিছোঁ যে আজিও আমাক আমি ফোনযোগে আমি কৈছোঁ কিছুমান ডিপাৰ্টমেণ্টত যে চিটি বাছসমূহ ৰাস্তাত ঘূৰাই দি আছে, কাৰণ এওঁলোক ভক্তখিনি যথেষ্ট দূৰৰ পৰা আহে, ইয়াত ডাঙৰ ডাঙৰ টপলা লৈ আহে, তেওঁলোকে বেগ এটা লৈ আহেতো, সেই বেগকে তেওঁলোকে চাৰিআলি নতুবা তেওঁলোকে মানুহ নমাই দিয়ে, এটা ডাঙৰ সমস্যা এটা হৈছে। আৰু এইখিনিক লৈ লগে লগে আমি মই জানাত আজি ইছলামে এনফৰ্চমেণ্ট দ্বিতীয় নেকি তেখেতৰ ফোনা ফোনি চলিছে, আৰু আই চি ইউৰ লগতো কথা পতা আছে, বশিষ্ঠ আই চি ইউৰ লগত কথা পতা হৈছে, আৰু এতিয়া কিছু গাড়ী আহিছে, কিন্তু ৰাতিপুৱা ভাগত বা যোৱাকালি বা গাড়ী বাগিনী কমকৈ চলি আছিল। কিছু কিছু অসুবিধা আছে যদিও ইতিমধ্যে কিন্তু গুৱাহাটী পৌৰ নিগম তথা যি পৰ্যটন বিভাগে ইতিমধ্যে যথেষ্ট তেওঁলোকে সুবিধা দিছে। আৰু এনেদৰে পৰ্যটনস্থলী বশিষ্ঠ মন্দিৰ দূৰ দূৰণিৰ পৰা অহা ভক্তই ভিৰ কৰা পৰিলক্ষিত হৈছে।